Hello friends, মোৰ চেনেলত স্বাগতম জনাইছোঁ। মই আজি 32 চেষ্টৰ পৰা প্ৰিন্সেছ কাট বটনেক ব্লাউজৰ কাটিং একেবাৰে সহজভাৱে কৰি দেখাম। প্ৰথমতে লাইনিঙৰ ওপৰত কাটিং কৰিম। লাইনিঙৰ ওপৰতো মই এনেকৈ ডাবল ফল্ড কৰি ল'লোঁ, লৈ এনেকৈ চেইনডাল টানি সমান কৰি লৈছোঁ। এতিয়া ব্লাউজটো লেন্থ ল'ম 14 ইঞ্চ, এইটো 13 ইঞ্চৰ ৰেডি হ'ব। যিমান লেন্থ লাগে তাত 1 ইঞ্চ প্লাছ কৰি ল'ব। এতিয়া এইটো বটনেকত বনাম। ইয়াৰ শোল্ডাৰ ল'ম 7 ইঞ্চ। এনেকৈ 7 ইঞ্চ ঠাইত দি সমান কৰি ল'ম। এতিয়া আৰ্ম হোল ল'ম 7 ইঞ্চ। এইফালৰ পৰা 32 চেষ্টৰ 4 ভাগৰ এভাগ ল'ম 8 ইঞ্চ আৰু মাৰ্জিন যিমানখিনি লাগে লৈ ল'ব। মই 1.5 ইঞ্চ ৰাখিছোঁ। ৱেষ্ট 28 হয়, তাৰ 4 ভাগৰ এভাগ 7 ইঞ্চ লৈছোঁ। 1 ইঞ্চ বেক ডাউটৰ বাবে আৰু 1.5 ইঞ্চ মাৰ্জিনৰ বাবে। এতিয়া এনেকৈ বেক আৰ্ম হোলৰ শ্বেপ দি দিছোঁ। এতিয়া নেকটো এইটো বটনেকত বনাম। নেকটোৰ বহলটো ৰাখিছোঁ 3 ইঞ্চ, ইয়াৰ লেন্থটো লৈছোঁ 3 ইঞ্চ। এনেকৈ ৰাউণ্ড শ্বেপ দি দিলোঁ। ইয়াৰ টোটেল নেক লেন্থ ল'ম 9.5 ইঞ্চ। 10 ইঞ্চো ৰাখিব পাৰে, মই 9.5 ইঞ্চ ৰাখিছোঁ। এতিয়া ইয়াৰ পৰা ইয়ালৈকে যিমান হ'ল তাৰ হাফ লৈ ল'ম। এতিয়া এইফালে 1.5 ইঞ্চ ৰাখিম। এতিয়া নেকটোৰ শ্বেপ এনেকৈ দি দিম। এইফালে অলপ ডাউন কৰিম। মই ইয়াত 0.75 ইঞ্চ ডাউন কৰিছোঁ, হাফ ইঞ্চতকৈ অলপ বেছি। হাফ ইঞ্চো ডাউন কৰিব পাৰে। এইটো বটনেকত বনাইছোঁ, সেইখন এইফালে ডাউন কৰিছোঁ। এতিয়া বেক পাৰ্টটোৰ কাটিং কৰি ল'লোঁ। ফ্ৰণ্ট পাৰ্টটোৰ কাটিং কৰিম, তাৰ বাবে প্ৰথমতে এইটো কাপোৰটো সমান কৰি ল'লোঁ। প্ৰথমতে এডাল চিন টানি সমান কৰি ল'ম। এতিয়া এইফালে প্ৰিন্সেছ কাটৰ বনাম, সেইকাৰণে ফ্ৰণ্ট পাৰ্টটোৰ হাফ ইঞ্চ এক্সট্ৰা ল'ম। ইফালে হুক আৰু কাজপট্টিৰ বাবে হাফ ইঞ্চ ল'ম। বেক পাৰ্টটো ইয়াৰ ওপৰত বহাই দিম, এই চিনডালৰ ওপৰত। এতিয়া বাকীখিনি বাহিৰৰ ছাইডটো সম্পূৰ্ণ একেদৰে আঁকি ল'ম। এইটো ফিটিং লাইনত এবাৰ চিন দি ল'লোঁ। নেকলৈকে চিধা কৰি ল'লোঁ। আৰ্ম হোলৰ চিন কেইডাল আকৌ এবাৰ টানি ল'ম। ইফালে 0.75 ইঞ্চ ভিতৰৰ ফালে ল'ম ফ্ৰণ্ট ছাইডৰ আৰ্ম হোলৰ বাবে। এতিয়া ফ্ৰণ্ট নেকটোৰ লেন্থ ল'ম 6 ইঞ্চ। 6.5 ৰাখিব পাৰে, মই 6 ইঞ্চ ৰাখিছোঁ। ইফালে 3 ইঞ্চ ল'ম। এইটো ৰাউণ্ড শ্বেপ দি দিছোঁ। এতিয়া ওপৰৰ পৰা বাছ পইণ্ট ল'ম 10 ইঞ্চ। এইফালৰ পৰা ল'ম 3 ইঞ্চ। এইফালৰ পৰা ল'ম 3.25 ইঞ্চ। এইখিনি চিনডাল টানি সমান কৰি ল'ম। এনেকৈ পইণ্ট কেইটা মিলাই ল'ম। এতিয়া ইয়াৰ পৰা ইয়ালৈকে প্ৰিন্সেছ লাইন ড্ৰ কৰি দিম।
এতিয়া এইফালে 1.5 ইঞ্চ ল'ম ইয়াৰ লেন্থটো ল'ম 2 ইঞ্চ ৰাখিম এতিয়া এনেকৈ মিলাই দিম শ্বেপটো এতিয়া এইফালে 1.5 ইঞ্চ ল'ম এইফালে 1 ইঞ্চ ল'ম এইটো বেক পাৰ্টৰ গৈ এক্সট্ৰা আহিছোঁ আৰু ইয়াৰ হাফ ইঞ্চটো ইয়াৰ লগত মিলাই দিম কাটি উলিয়াই দিম এতিয়া ফ্ৰণ্ট পাৰ্টটোৰ কাটিং কৰি ল'ম ফ্ৰণ্ট পাৰ্টটোৰ কাটিং কৰি ল'লোঁ যে প্ৰিন্সেছ পাৰ্টটো কাটিং কৰিম ইয়াৰ আৰ্মহোলৰ এতিয়া কাটিং নকৰোঁ আৰ্মহোলৰ শ্বেপ আছে ফ্ৰণ্ট পাৰ্টৰ এতিয়া প্ৰিন্সেছ লাইনকেইটা মই জইন কৰিম তাৰপিছতহে কাটিং কৰিম ইয়াৰ ষ্টিচিং পাৰ্টটোৰ ভিডিঅ' মই চেনেলত আপলোড কৰি দিম এইটো জইন আছিলে জইনটো খুলি ল'লোঁ এতিয়া ইয়াৰ শ্বেপটো মিলাই দিম কাটিং কৰি এতিয়া স্লিভছৰ কাটিং কৰিম এইটো 4 ফল্ড হয় ওপৰৰ ফালে ফল্ডাৰ চাইড এতিয়া স্লিভছটোৰ লেন্থ যিমান লাগে লৈ ল'ব মই 10 ইঞ্চ ৰাখিম এইটো 9 ইঞ্চত ৰেডি হ'ব এইফালৰ পৰা ডাউন কৰিম 3 ইঞ্চ এতিয়া আৰ্মহোল মেজাৰ কৰিম স্লিভছ কাটিঙৰ আগতে ইয়ালৈকে ফিটিং লাইনলৈকে 6.5 ইঞ্চ পালোঁ এতিয়া 6.5 ইঞ্চ এনেকৈ লৈ ল'ম স্লিভৰ শ্বেপ দি দিম এতিয়া এইফালে 2 ইঞ্চ ৰাখিছোঁ অলপ এক্সট্ৰা ৰাখিছোঁ আৰু এইফালে 5 ইঞ্চ স্লিভছ ৰাউণ্ড হয় আৰু 1.5 ইঞ্চ মাৰ্জিন ৰাখিছোঁ 1.5 ইঞ্চ এতিয়া এইফালে 0.75 ইঞ্চ হাফ ইঞ্চতকৈ অলপ বেছি ৰাখিছোঁ সেইখিনিকে ফ্ৰণ্ট স্লিভৰ শ্বেপ দি দিছোঁ এতিয়া কাটিং কৰি ল'ম কাটিং কৰি ল'লোঁ চেণ্টাৰত সৰু এটা কাট লগাম এতিয়া ইয়াৰ দুটা পাল্লা মেলি ল'ম ফ্ৰণ্ট স্লিভৰ কাটিং কৰিম ইয়াৰ ষ্টিচিং পাৰ্টটোৰ একেবাৰে সহজভাৱে দেখুৱাম ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু ষ্টিচিং পাৰ্টটো চাবলৈ নাপাহৰিব ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব আৰু এতিয়া বেক পাৰ্টটোৰ নেকটোৰ কাটিং কৰিম এই গোটেইখিনি পাৰ্ট মেইন কাপোৰটোৰ ওপৰত কাটিং কৰিম এতিয়া এইটো মেইন কাপোৰৰ ওপৰত কাটিং কৰি ল'ম তেনেদৰে এইটো স্লিভছ কাটিং কৰিলোঁ তাৰপিছত এইটো পাৰ্ট তাৰপিছত এইটো প্ৰিন্সেছ পাৰ্ট হয় দুইটা কাটিং কৰি ল'লোঁ আৰু এইটো বেক পাৰ্ট হয় বেক পাৰ্টৰ নেকটো জইনিঙত দেখাম মই ষ্টিচিং পাৰ্টত